Hello everyone. সকলোকে নীতি মেথছ ট্ৰিক্স চেনেলটোলৈ স্বাগতম জনাইছোঁ। যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টো এভাৰেজৰ ওপৰত বনোৱা হৈছে। প্ৰথমতে আমি এভাৰেজ মানেনো কি বুজি ল'ব লাগিব। ধৰি ল'লোঁ এজন দোকানীয়ে প্ৰথম দিনা তেওঁ 200 টকা বিক্ৰী কৰিলে। দ্বিতীয় দিনা অলপ গ্ৰাহক বেছি আছিলে সেইবাবে তেওঁ 300 টকা বিক্ৰী কৰিলে আৰু তৃতীয় দিনা তেওঁৰ দোকানত গ্ৰাহক কম থকাৰ বাবে তেওঁ কেৱল 100 টকাহে বিক্ৰী কৰিব পাৰিলে। তো মই যদি তেওঁক সুধোঁ আপোনাৰ দোকানত দৈনিক কিমানমান বিক্ৰী হ'ব পাৰে, তেওঁ উত্তৰ দিব নেকি বাৰু? 200 টকা, 300 টকা, 100 টকা? তেওঁ নিশ্চয় তেনেকৈ উত্তৰ নিদিয়ে। অলপ আচহুৱা যেন লাগিব উত্তৰটো। গতিকে আমি কি কৰিম, প্ৰথম দিনাখন তেওঁ 200 টকা বিক্ৰী কৰিছিলে, দ্বিতীয় দিনাখন তেওঁ 300 টকা বিক্ৰী কৰিছিলে। আমি গোটেইখিনি 3 দিনৰ যিমান বিক্ৰী হৈছিলে গোটেইখিনি আমি যোগ কৰি ল'ম। এতিয়া 3 দিনত তেওঁ 200 টকা, 300 টকা আৰু 100 টকা মুঠ কিমান বিক্ৰী কৰিলে? তেওঁ বিক্ৰী কৰিলে 600 টকা। আৰু কেইদিনত বিক্ৰী কৰিলে? তেওঁ 3 দিনত বিক্ৰী কৰিলে। গতিকে আমি 3য়ে হৰণ কৰি দিম। 3য়ে হৰণ কৰি দিয়াৰ পিছত আমি পাম 200। তাৰমানে তেওঁ প্ৰতিদিনে 200 টকাকৈ বিক্ৰী কৰিছে। এভাৰেজৰ ওপৰত আপোনালোকৰ হয়তো অকণমান ধাৰণা হৈছে। এতিয়া যিকোনো কম্পিটিটিভ এক্সামত এভাৰেজৰ ওপৰত অহা প্ৰশ্নৰ বিষয়ে আমি আলোচনা কৰিব লৈছোঁ। প্ৰথম প্ৰশ্নটো লৈছোঁ, এভাৰেজ অফ ফাৰ্ষ্ট 50 অড নেচেৰেল নাম্বাৰ্ছ। এতিয়া প্ৰথমতে আমাৰ ইয়াৰ উত্তৰটো কৰিবলৈ হ'লে অড নাম্বাৰ্ছৰ বিষয়ে আমি জানিব লাগিব। অড নাম্বাৰ্ছ মানে হৈছে অযুগ্ম সংখ্যা। এতিয়া আমাৰ অযুগ্ম সংখ্যা বুলি ক'লে যিবোৰ সংখ্যা জোৰ কৰিব নোৱাৰি বা আমাৰ 2য়ে হৰণ কৰিব নোৱাৰি। ঠিক তেনেকৈ অযুগ্ম সংখ্যাবোৰ হৈছে 1, 3, 5, 7, 9 এনেকৈ গৈ থাকিব। এতিয়া আমাৰ প্ৰথম 50টা অড নাম্বাৰ্ছৰ আমাৰ এভাৰেজ উলিয়াব লাগে। আমি যদি যোগ কৰি গৈ থাকোঁ 1 + 3 + 5 + 7 + 9 তেনেকৈ যদি আমি 50টা অড নাম্বাৰ যোগ কৰি তাৰ এভাৰেজ উলিয়াবলৈ যাওঁ আমাৰ সময় বহুত বেছি প্ৰয়োজন হৈ যাব আৰু হয়তো আমাৰ কেতিয়াবা হৰণ কৰোঁতে আমাৰ হয়তো আকৌ উত্তৰটো ভুলো হ'ব পাৰে। এতিয়া আজি এই ভিডিঅ'টোত মই আপোনালোকক এটা অতি সুন্দৰ ট্ৰিক ইয়াত মই ক'ম, যিটো ট্ৰিক ব্যৱহাৰ কৰি অতি সহজতে ইয়াৰ উত্তৰটো উলিয়াব পাৰিব। আমাৰ এই প্ৰশ্নটোৰ উত্তৰটো প্ৰশ্নটোতে লুকাই আছে যে এভাৰেজ অফ ফাৰ্ষ্ট 50 অড নেচেৰেল নাম্বাৰ্ছ। ইয়াৰ উত্তৰটো হ'ব 50। অলপ আচহুৱা যেন লাগিছে চাগে, ইমান সহজতে উত্তৰটো ওলাইছে। গতিকে আমি উত্তৰটো শুদ্ধ হৈছেনে নাই আমি চেক কৰি চাওঁ। ধৰি ল'লোঁ এভাৰেজ অফ ফাৰ্ষ্ট 3 অড নেচেৰেল নাম্বাৰ্ছ। এতিয়া প্ৰথম 3টা অড নাম্বাৰ্ছ হৈছে 1, 3 আৰু 5। এই 3টা অড নাম্বাৰৰ আমি এভাৰেজ উলিয়াই প্ৰমাণ কৰি চাম আমাৰ উত্তৰটো শুদ্ধ হৈছেনে নাই। ধৰি ললোঁ 1 + 3 + 5 ডিভাইডেড বাই, যিহেতু আমি এভাৰেজ উলিয়াম গতিকে আমি 3য়ে ইয়াক ডিভাইড কৰিব লাগিব। গতিকে কিমান হ'ব? 5 + 3 + 1 হ'ল 9। 9ক যদি আমি 3য়ে ডিভাইড কৰোঁ আমাৰ এনচাৰটো হ'ব 3। আমাৰ ফাৰ্ষ্ট 3 অড নাম্বাৰ্ছৰ এভাৰেজ হৈছে 3। ঠিক তেনেকৈ আমাৰ এভাৰেজ অফ ফাৰ্ষ্ট 500 অড নেচেৰেল নাম্বাৰ্ছৰ উত্তৰটো হ'ব 500 আৰু এভাৰেজ অফ ফাৰ্ষ্ট 2000 অড নেচেৰেল নাম্বাৰ্ছৰ উত্তৰটো হ'ব 2000। এইবাৰ আমি ইভেন নাম্বাৰ্ছৰ এভাৰেজ উলিয়াম। এতিয়া ইভেন নাম্বাৰ্ছ মানে কি প্ৰথমতে আমি জানি ল'ব লাগিব। ইভেন নাম্বাৰ্ছ মানে হৈছে যিবোৰ নাম্বাৰ 2ৰে হৰণ কৰিব পাৰি বা 2ৰে ডিভাইড কৰিব পাৰি, সেইবোৰ নাম্বাৰ্ছক ইভেন নাম্বাৰ বুলি কোৱা হয়। এতিয়া এভাৰেজ অফ ফাৰ্ষ্ট 100 ইভেন নেচেৰেল নাম্বাৰ্ছ। আমাৰ ইভেন নাম্বাৰবোৰ হৈছে 2, 4, 6, 8, 10 তেনেকৈ গৈ থাকিব। এই প্ৰথম 100টা ইভেন নাম্বাৰৰ এভাৰেজ উলিয়াব লাগে। আমাৰ সহজ ট্ৰিকটো হৈছে ইমানটা নাম্বাৰৰ
এভাৰেজ উলিয়াব কৈছে প্ৰথম 100টা নাম্বাৰ গতিকে আমাৰ এনসাৰটো হ'ব 100ৰ লগত আমি এটা 1 প্লাস কৰি দিলে আমি এনসাৰটো পাই যাম গতিকে 100 প্লাস 1 হৈছে 101 আমাৰ উত্তৰটো হ'ব 101 আমাৰ উত্তৰটো শুদ্ধ হৈছে নে নাই আমি প্ৰমাণ কৰি চাওঁ ধৰি ললো এভাৰেজ অফ ফাৰ্ষ্ট 3 ইভেন নেচনেল নাম্বাৰছ এতিয়া প্ৰথম তিনিটা ইভেন নেচনেল নাম্বাৰ হৈছে 2 4 6 এই তিনিটা যদি আমি প্লাস কৰি 2 প্লাস 4 প্লাস 6 ডিভাইডেড বাই 3 আমি 3 যদি ডিভাইড কৰি দিও আমি প্ৰথম তিনিটা ইভেন নেচনেল নাম্বাৰৰ এভাৰেজ পাম গতিকে 6 plus 4 10 10 plus 2 হল আমাৰ 12 12ক যদি আমি 3 ডিভাইড কৰো আমাৰ এনসাৰটো হ'ব 4 তাৰ মানে আমাৰ কিমানটা নাম্বাৰ আছিলে তিনিটা নাম্বাৰ লৈছিলো আমি প্ৰথম তিনিটা ইভেন নাম্বাৰ লৈছিলো 1 2 3 হয় না গতিকে 3 লগত আমি 1 এটা প্লাস 4 মানে হৈছে 3 plus 1 তাৰ মানে আমাৰ প্ৰথম তিনিটা ইভেন নেচনেল নাম্বাৰ লগত আমি কি কৰিলো 1 এটা প্লাস কৰিলো গতিকে এভাৰেজ অফ ফাৰ্ষ্ট 100 ইভেন নেচনেল নাম্বাৰৰ উত্তৰ হ'ব 100 plus 101 ঠিক তেনেকৈ এভাৰেজ অফ ফাৰ্ষ্ট 500 ইভেন নেচনেল নাম্বাৰৰ উত্তৰ হ'ব 500 plus 1 তাৰ মানে 501 যদি এভাৰেজ অফ ফাৰ্ষ্ট 1000 ইভেন নেচনেল নাম্বাৰছ আমাক পৰীক্ষাত উলিয়াবলৈ কয় তেতিয়াহ'লে 1000 plus 1 1001 হ'ব তাৰ উত্তৰটো আমি অড নাম্বাৰছ আৰু ইভেন নাম্বাৰছৰ এভাৰেজ উলিয়াবলৈ শিকিলোঁ এইবাৰ এভাৰেজ অফ ফাৰ্ষ্ট 40 নেচনেল নাম্বাৰছ এতিয়া আমাৰ প্ৰথম 40টা নেচনেল নাম্বাৰছ এভাৰেজ উলিয়াবলৈ হ'লে 1ৰ পৰা 40 লৈকে আমি প্লাস কৰিব লাগিব আৰু 40 ৰে ডিভাইড কৰিব লাগিব তেতিয়া আমি ফাৰ্ষ্ট 40 নেচনেল নাম্বাৰছৰ এভাৰেজটো পাম কিন্তু আমি তেনেকৈ কৰিলে সময় বহুত বেছিকৈ প্ৰয়োজন হ'ব হয়তো ভুলো হ'ব পাৰে গতিকে ইয়াত ইজি ট্ৰিকটো হৈছে এভাৰেজ অফ ফাৰ্ষ্ট 40 নেচনেল নাম্বাৰছৰ এভাৰেজ উলিয়াব হ'লে n plus 1 divided by 2 ইয়াত n টো হৈছে 40 নেচনেল নাম্বাৰছ উলিয়াব কৈছে গতিকে আমাৰ 40 plus 1 divided by 2 তাৰ মানে কিমান হ'ব 41 divided by 2 এতিয়া ইয়াৰ উত্তৰটো উলিয়াব হ'লে প্ৰথমতে আমাৰ কিমান হ'ব 41 আছে তো 40 ৰ আধা কিমান হ'ব 20 গতিকে আমি 20 লিখিলো 1 ৰ আধা কিমান হ'ব 0.5 গতিকে 20.5 আমাৰ উত্তৰটো হ'ব 20.5 হয়তো বিশ্বাস হোৱা নাই উত্তৰটো শুদ্ধ হৈছে নে নাই গতিকে আমি ধৰি ললো এভাৰেজ অফ ফাৰ্ষ্ট 3 নেচনেল নাম্বাৰছ 40 ৰ সলনিতে যদি আমি তিনিটা লওঁ আমাৰ ফাৰ্ষ্ট 3 নেচনেল নাম্বাৰছ হ'ব 1 2 আৰু 3 গতিকে আমি তিনিটা যদি প্লাস কৰো ডিভাইড বাই আকৌ 3 কৰিলো কিমান হ'ব 3 plus 2 5 5 plus 1 6 6ক আমি 3 ডিভাইড কৰিলো কিমান হ'ব 3 2 6 এতিয়া আমি আমাৰ কি আছিল তিনিটা প্ৰথম তিনিটা নেচনেল নাম্বাৰছৰ এভাৰেজ উলিয়াব কৈছে গতিকে আমি ফৰ্মুলা মতে কৰি চাওঁ আমাৰ প্ৰথম তিনি n হ'ব আমাৰ 3 গতিকে 3 plus 1 divided by 2 গতিকে 3 plus 1 হ'ল 4 4 divided by 2 মানে হ'ল আমাৰ এনসাৰটো হ'ব 2 এনসাৰটো মিলিছে নে গতিকে আমাৰ পদ্ধতিটো শুদ্ধ হৈছে